যদি আমাৰ মালিয়ালকা জিপিৰ 15 ফাইনেন্সৰ যিটো ফাৰ্ষ্ট ফেজ, তাৰ পৰা আমাৰ এটা জিপি অফিচৰ ৰিনোভেশ্যন বা কনষ্ট্ৰাকশ্যন অফ জিপি অফিচ আমি দিছোঁ, আৰু এইটোৰ কাৰণে আজি শুভ উদ্বোধনী হ'ল। ইয়াত আমাৰ ডি চি মহোদয়া, আমাৰ কি কয় আমাৰ চি অ' চিফ এক্সিকিউটিভ জিলা পৰিষদ উপস্থিত আছিল, প্ৰেচিডেণ্ট উপস্থিত আছে, আৰু লোকেল ৰাইজৰ উপস্থিত আছে। আমি এইটো ভাবিছোঁ যে ফাৰ্ষ্ট ফেজ, ছেকেণ্ড ফেজ, থাৰ্ড ফেজ, এনেকৈ যদি ফেজ ৱাইজো যদি এটা কৰা যায়, আৰু এটা থ্ৰী ষ্টেজ বিল্ডিং কৰিলে পাৰ্পাছটোৰ তলত আমি গ্ৰাউণ্ড ফ্ল'ৰ যদি আমি মানে মিটিং হল কৰোঁ, ফাৰ্ষ্ট ফ্ল'ৰ যদি আমি অফিচ কৰোঁ, ছেকেণ্ড ফ্ল'ৰ যদি আমি গোডাউন কৰোঁ, তেতিয়াহ'লে আমাৰ ধুনীয়া এটা ছিষ্টেমত হৈ যাব। তো এনেকুৱা এটা পাৰ্মানেণ্ট, যিহেতু নেচাৰ জেগাটো এটা পাৰ্মানেণ্ট জেগা হয়, তো এনেকুৱা এটা প্ৰচেছ কৰিলে ভাল হ'ব। তাৰ এটা শুভ উদ্বোধনী আজি আৰম্ভ হ'ল।